ডিজিটেল আসাম অনলাইন চেনেলে আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি এইটো ভিডিঅ' দেখুৱাম আপোনালোকে ইনকাম চাৰ্টিফিকেট, PRC কাষ্ট চাৰ্টিফিকেট আৰু বহুতো চাৰ্টিফিকেট ঘৰতে বহি অনলাইন আবেদন কৰিবলৈ আপোনালোকক এটা ID প্ৰয়োজন হয়। এই IDটো কেনেকৈ বনাব, ক'ত বনাব আৰু কি কি ডকুমেণ্ট লাগিব সকলোবোৰ জনাই আছো এইটো ভিডিঅ'টো শেষলৈকে চাই থাকিব। প্ৰথমতে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব। ওপেন কৰাৰ পিছত সাৰ্চ বাৰত টাইপ কৰিব amtron edistrict। ইয়াত দেখিছে মই amtron edistrict সাৰ্চ কৰিলো। সাৰ্চ কৰাৰ পিছত তলত দেখিছে amtron হোম গভৰ্ণমেণ্ট অফ আসাম India amtron এটা আপুনি ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত দেখিছে e-governance services, download ELB admit card, list of online services, download e-form, please create account in state portal e-district citizen registration এটা আপুনি ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত তলত দেখিছে create account এটা আপুনি ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত দেখিছে ফাৰ্ষ্ট নেম, মিডল নেম, লাষ্ট নেম, স্ক্ৰিন নেম, ইমেইল এড্ৰেছ, জেণ্ডাৰ, ডেট অফ বাৰ্থ, মোবাইল নম্বৰ, পাছপৰ্ট এইকেইটা গোটেইকেইটা ফিল কৰি দিব ধুনীয়াকৈ। প্ৰথমতে মই ফাৰ্ষ্ট নেমটো বহাই দিছোঁ। ফাৰ্ষ্ট নেমটো বহাৰ পিছত মিডল নেমটো বহাই দিব। যদি আপোনালোকৰ যদি মিডল নেম নাই তেতিয়াহ'লে লাষ্ট নেমটো বহাই দিব। মোৰ মিডল নেম আছে সেইকাৰণে পৰা মই মিডল নেমটো বহাই দিছোঁ। মিডল নেমটো বহাৰ পিছত লাষ্ট নেমটো বহাই দিব। লাষ্ট নেমটো বহাৰ পিছত দেখিছে স্ক্ৰিন নেম, এইটো আপোনালোকে স্ক্ৰিন নেম এটা চুজ কৰিব। আপোনাৰ নামটো দি পিনে কিবা 1 2 3 বা 1 2 3 4 তেনেকৈ কিবা এটা নাম্বাৰ দি দিব, কাৰণ স্ক্ৰিন নেমটো চবৰে থাকে সেইকাৰণে আপুনি ইউনিক এটা দিব লাগিব স্ক্ৰিন নেম। আপুনি স্ক্ৰিন নেমটো বহাই দিব। ইয়াত স্ক্ৰিন নেমটো বহাৰ পিছত ইমেইল এড্ৰেছটো বহাই দিব, আপোনালোকৰ ইমেইল আইডিটো। ইমেইল আইডিটো বহাৰ পিছত আপোনালোকে জেণ্ডাৰটো চিলেক্ট কৰি দিব, মেল ফিমেল কি হয়। জেণ্ডাৰটো চিলেক্ট কৰাৰ পিছত বাৰ্থডেটো, ডেট অফ বাৰ্থটো ফিল কৰি দিব। ডেট অফ বাৰ্থটো ফিল কৰাৰ পিছত আপোনালোকে মোবাইল নাম্বাৰটো ফিল কৰি দিব। মোবাইল নাম্বাৰটো ফিল কৰাৰ পিছত পাছপৰ্ট এণ্টাৰ কৰি দিব। পাছপৰ্টটো আকৌ এবাৰ এণ্টাৰ এগেইন, এইটো ছাইডত দেখিছে এণ্টাৰ এগেইন দিয়া আছে। পাছপৰ্টটো আকৌ তাত যোনটো পাছপৰ্ট দিছিলে তাত তেনেকৈ আকৌ এণ্টাৰ এগেইন ইয়াতো তেনেকৈ টাইপ কৰি দিব আপুনি। টাইপ কৰাৰ পিছত তলত দেখিছে কেপচা কোডটো ইয়াত যেনেকৈ আছে তেনেকৈ তলত ফিল কৰি দিয়ক। ফিল কৰাৰ পিছত ছেভ বটনত ক্লিক কৰি দিয়ক। ছেভ বটনত ক্লিক কৰাৰ লগে লগে দেখিছে থেংক ইউ ফৰ ক্ৰিয়েটিং এন একাউণ্ট, ইউৰ পাছপৰ্ট ইজ এইটো শ্ব' কৰিছে, ইউৰ পাছপৰ্ট হেজ বিন চেণ্ড টু ইমেইল আইডি। দেখিছে ইমেইল আইডিটো আৰু পাছপৰ্টটো দি পিনে চাইন ইনত ক্লিক কৰি দিয়ক। চাইন ইনত ক্লিক কৰাৰ লগে লগে আপোনালোকক নতুন পাছপৰ্ট এটা দিবলৈ দিছে। আগৰ পাছপৰ্টটো নহ'ব, আপোনালোকে নতুন এটা এণ্টাৰ কৰি পিনে ছেভ কৰি দিব। মই এণ্টাৰ কৰি দিছোঁ। পাছপৰ্টটো এণ্টাৰ কৰাৰ পিছত ছেভ বটনত আকৌ ক্লিক কৰি দিয়ক। ছেভ বটনত ক্লিক কৰাৰ লগে লগে দেখিছে পাছপৰ্ট ৰিমাইণ্ডাৰ। আপোনাৰ পাছপৰ্টটো আকৌ যদি পিছত যদি ফৰগট কৰিবলৈ বিচাৰে তেতিয়া আপোনাৰ এই কুৱেশ্যনটো মনত দিব লাগিব। আপোনালোকে ইয়াৰ ভিতৰত যিকোনো এটা কুৱেশ্যন চিলেক্ট কৰি ল'ব। কুৱেশ্যনটো চিলেক্ট কৰাৰ পিছত এনচাৰটো ইয়াত ফিল কৰি দিব। ফিল কৰাৰ পিছত ছেভ বটনত ক্লিক কৰি দিয়ক। ইয়াত দেখিছে ছেভ বটনত ক্লিক কৰাৰ লগে লগে হোম পেজলৈ আহি গ'লোঁ। হোম পেজলৈ অহাৰ পিছত তলত দেখিছে ক্লিক হিয়াৰ ফৰ e-district service registration এইটোত আপুনি ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত দেখিছে ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন অ'পেন হৈ গৈছে। প্ৰথমতে আপোনাৰ নামটো আপোনাৰ অট'মেটিক আহি যাব, নামটো নেমটো। তাৰপিছত তলত দেখিছে এড্ৰেছ, এইটোত আপোনাৰ সম্পূৰ্ণ এড্ৰেছটো ফিল আপ কৰি দিয়ক। এড্ৰেছটো ফিল কৰাৰ পিছত ষ্টেটটো ফিল আপ কৰি দিয়ক। ষ্টেটটো টাইপ কৰি দিয়াৰ পিছত তলত দেখিছে ডিষ্ট্ৰিক্ট, এইটো চিলেক্ট ডিষ্ট্ৰিক্ট এইটোত আপুনি ক্লিক কৰি দিয়ক। ইয়াৰ পৰা আপোনাৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি লওক। ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাৰ পিছত পিনক'ডটো বহাই দিয়ক। পিনক'ডটো বহাৰ পিছত মই আধাৰ নাম্বাৰটো বহাই দিম। আধাৰ নাম্বাৰটো বহাই দিয়ক। আধাৰ নাম্বাৰটো বহাৰ পিছত তলত দেখিছে মোবাইল নাম্বাৰ, আপোনাৰ মোবাইল নাম্বাৰটো ইয়াত ফিল কৰি দিয়ক। মোবাইল নাম্বাৰটো ফিল কৰাৰ পিছত তলত দেখিছে জেনেৰেট OTP এইটোত আপুনি ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত চাব আপোনাৰ মোবাইললৈ এটা OTP যাব। এই OTPটো দেখিছে ওৱান টাইম পাছপৰ্ট OTP, ইয়াত আপুনি OTPটো ইয়াত ফিল কৰি দিয়ক। OTPটো ফিল কৰাৰ পিছত আপুনি তলত দেখিছে কেপচা, এইটোত আপুনি আপোনাৰ কেপচা কোডটো ফিল কৰি দিয়ক। কেপচা কোডটো ফিল কৰাৰ পিছত ৰেজিষ্টাৰ বটনত ক্লিক কৰি দিয়ক। ইয়াত দেখিছে ইউৰ একাউণ্ট ইজ ছাকচেছফুলি ৰেজিষ্টাৰ্ড টু ইউজ e-district চাৰ্ভিচ, এইটো আপোনাৰ আইডিটো ক্ৰিয়েট হৈ গ'ল। হোম পেজলৈ অহাৰ পিছত ইয়াত দেখিছে e-governance services এইটোত আপুনি ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত দেখিছে ৱেলকাম টু আসাম অনলাইন চাৰ্ভিচেছ। ওপৰত দেখিছে ইমেইল এড্ৰেছ, ইমেইল আইডিটো আপুনি ফিল কৰি দিব। তলত দেখিছে ইউজাৰ নেম, স্ক্ৰিন নেম, আপুনি স্ক্ৰিন নেমটো ইয়াত ফিল কৰি দিব। ৰেজিষ্ট্ৰেশ্যন কৰোঁতে আপোনালোকৰ স্ক্ৰিন নাম যোনটো দিয়া আছিলে সেইটো ইয়াত তলত ফিল কৰি দিব। ফিল কৰাৰ পিছত লগ ইন বটনত ক্লিক কৰি দিয়ক। লগ ইন বটনত ক্লিক কৰাৰ লগে লগে দেখিছে ৱেলকাম টু ই-ফৰ্মছ পৰ্টেল। আপোনালোকে ইয়াত দেখিছে চাৰ্চ ই-ফৰ্ম বাই টাইটেল, আপুনি ইয়াত চিলেক্ট কৰি ইনকাম চাৰ্টিফিকেট বনাবলৈ আপোনালোকে তলত চাৰ্চ কৰিব। ইয়াত দেখিব ইনকাম চাৰ্টিফিকেট, ইয়াত আপুনি ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত গ'ত ক্লিক কৰি দিব, অনলাইনটোত ক্লিক কৰি দিয়ক। আপোনালোকে ইনকাম চাৰ্টিফিকেটৰ কাৰণে আবেদন কৰিব পাৰিব। এনেকৈ যদি ভিডিঅ'টো চাই ভাল পালে ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো টিপি দিব, লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব। ধন্যবাদ।